ৰাতিপুৱা সোমাই আহিলে মানে চিকিউৰিটি নাছিলে, তাৰপিছত চকীদাৰ এজন বেলেগ চকীদাৰ আছে, তেখেতে গেটটো খুলি দিলে। খুলি দিয়াৰ লগে লগে তেখেত অফিচত সোমাই আহিলে। অফিচত সোমাই কৈছে, তাৰপিছত মই সুধিলোঁ যে আপুনি কোন হয়? নাই বোলে আহিছোঁ। তাৰপিছত কি হ'ল আপুনি কওকচোন কথাখিনি? নাই বোলে পইচা লাগে। আপুনি, মই তেতিয়া ক'লোঁ আপুনি কোন সংগঠন পাইছে এনেকৈ পইচা বিচাৰি, দেখুৱাওক আপোনাৰ কাগজ পত্ৰ, পইচাটো দিম বাৰু। তেতিয়া কৈছে বোলো আমাৰ কোনো সংগঠন নাই, খালি আমাক পইচা লাগে। তেতিয়াহ'লে কওক আমাৰ অকণমান ৰওক, কোনো আমাৰ মানুহ নাই, মানুহখিনি আহিব দিয়ক, আপোনাক পইচাটো দিম, আপুনি অলপ ৰওক। সেনেকৈ কৈছে, তেতিয়া মোক সেই দম দিছে অলপ, নাই বোলে পইচা লাগে। তাৰপিছত ৰখিবলৈ ক'লোঁ, ৰখিবলৈ তাৰপিছত নৰখিলে, অলপ দেৰি ৰখিব ক'লোঁ, অলপ সময় ৰখিলে, তাৰপিছত নিজে ওলাই গ'ল। ওলাই যোৱাৰ পিছত আমাৰ সন্দেহ হ'ল, ভয়ো খালোঁ। সন্দেহ হোৱাৰ পিছত মানুহখিনিক মই জনালোঁ, মালিককো জনালোঁ, চবে তাৰপিছত ক'লে। তাৰপিছত কোৱাৰ পিছত আমি ওলাই, তেখেত ওলাই গ'ল। ওলাই যোৱাৰ পিছত আমি সন্দেহ হোৱাৰ কাৰণে আকৌ ওলাই গ'লোঁ। ওলাই আনি আকৌ ৰাস্তাত পালোঁ, ধৰি আনিলোঁ। আনি পিনে যেতিয়া সোধপোত কৰিছোঁ, তেতিয়া তেখেতে কৈছে বোলে মই এনেকৈ আলফা সংগঠনৰ আছিলোঁ। ডকুমেণ্টছখিনিও দেখাইছে, তেখেত আগত আলফাত যিটো জেল খাটি আছিলে সেইখিনি ডকুমেণ্টছ দেখুৱাইছে। তাৰপিছত আকৌ আলফাত যাবৰ কাৰণে আকৌ পইচা লাগে, সেয়া ডিমাণ্ড কৰি আছিলে। অঁ, আলফা বুলি কৈছে, ডকুমেণ্টছখিনিও দেখাইছে, টকাটো তেনেকৈ ডিমাণ্ড কৰা নাই, আমাক পইচা লাগে বুলি কৈছে। মই কৈ পইচাটো তেনেকৈ কেনেকৈ হ'ব, খালি কৈছে আমাৰ সংগঠন চলিবলৈ আমাক পইচা দিয়ক, এনেকৈ কৈছে। অঁ, আলফাৰ কাৰণে পইচা বিচাৰিছে। তেখেত সোজাই ডকুমেণ্টছ চালোঁ আমি, সোজাই হয় হয়। ধৰিলে মানে আমাৰ কৰ্মচাৰীখিনি আছিলে, কৰ্মচাৰীখিনি চব আগবাঢ়ি গ'ল। আগবাঢ়ি যোৱা তেখেত ৰাস্তা কাষতে ৰৈ আছিলে, ৰাস্তা কাষত ৰৈ থাকোঁতে আমি ধৰি মেলি আনিলোঁ। তাৰপিছত আমি তেখেত যেতিয়া গোটেই কথাখিনি সোধপোছ কৰিলোঁ, তেতিয়া তেখেতে ল'ৰাটো গেটৰ বাহিৰত কেইজন আছিলে নাজানো, গেটৰ ভিতৰত এজনহে সোমাই আহিছে। অঁ, এতিয়া তাৰপিছত আমি আৰক্ষীক জনালোঁ, আৰক্ষী আহিলে, আৰক্ষী আহি এতিয়া তেখেতক থানাত লৈ গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।